Super Primeot এই মুহূর্তৰ ব্রেকিং নিউজ ডিব্ৰুগড়ৰ লাহোৱালত কামৰূপ এক্সপ্ৰেছ লাইনচ্যুত ইঞ্জিনৰ পৰা বিচ্ছিন্ন হৈছে দবা ডিব্ৰুগড়ৰ পৰা লালগড় অভিমুখী আছিল ৰেলখন বানিপুৰ ৰেল ষ্টেচনৰ পৰা ৰাওনা হৈছিল ৰেলখন সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে শ শ ৰেল যাত্ৰী ডিব্ৰুগড়ত চলন্ত ৰেলৰ পৰা বিচ্ছিন্ন হ'ল ইঞ্জিন ডিব্ৰুগড়ৰ চাউলখোৱাত সংঘটিত হৈছে এই ঘটনা চলন্ত অৱস্থাতে কামৰূপ এক্সপ্ৰেছৰ ইঞ্জিন আৰু দবা বিচ্ছিন্ন হৈ পৰিল দবা এৰি কেৱল ইঞ্জিন আগবাঢ়িল উল্লেখযোগ্য যে একটা ট্ৰেকতে ৰাজধানী এক্সপ্ৰেছ যাব লগা আছিল এক ভয়ংকৰ ঘটনাৰ পৰা কথম্পি ৰক্ষা পৰিছে ডিব্ৰুগড়ৰ লাহোৱাল কামৰূপ এক্সপ্ৰেছ লাইনচ্যুত হৈছে কামৰূপ এক্সপ্ৰেছখন ইঞ্জিনৰ পৰা বিচ্ছিন্ন হৈছে দবা ডিব্ৰুগড়ৰ পৰা লালগড় অভিমুখী আছিল এই ৰেলখন বানিপুৰ ৰেল ষ্টেচনৰ পৰা ৰাওনা হৈছিল ৰেলখন সৌভাগ্যক্ৰমেহে ৰক্ষা পৰিছে শ শ ৰেল যাত্ৰী ডিব্ৰুগড়ত চলন্ত ৰেলৰ পৰা বিচ্ছিন্ন হ'ল ইঞ্জিন আমি পুনৰ জনাইছো ডিব্ৰুগড়ৰ চাউলখোৱাত এই ঘটনা সংঘটিত হৈছে চলন্ত অৱস্থাতে কামৰূপ এক্সপ্ৰেছৰ ইঞ্জিন আৰু দবা বিচ্ছিন্ন হৈ পৰিল দবা এৰি কেৱল ইঞ্জিন আগবাঢ়িল একেটা ট্ৰেকতে ৰাজধানী এক্সপ্ৰেছ যাব লগা আছিল মুঠতে এক ভয়ংকৰ ঘটনাৰ পৰা কথম্পি ৰক্ষা পৰিছে শ শ যাত্ৰী ইয়াৰ দৃশ্য আহি পৰিছে দৃশ্যবোৰ আমি দেখুৱাইছো আপোনালোকক আৰু আতংকত ভুগিছে যাত্ৰীসকল এইসকল যাত্ৰী স্বাভাৱিকতে আতংক বা পৰিৱেশৰ সৃষ্টি হৈছে তেওঁলোকৰ মাজত সৌভাগ্যৰ বিষয় যে কোনো লোক হতাহত হোৱা নাই কিন্তু এক ভয়ংকৰ অঘটন ডিব্ৰুগড়ৰ লাহোৱালত এই অঘটন সংঘটিত হৈছে কামৰূপ এক্সপ্ৰেছ লাইনচ্যুত হ'ল ইঞ্জিনৰ পৰাই বিচ্ছিন্ন হৈ গ'ল দবা ডিব্ৰুগড়ৰ পৰা লালগড় অভিমুখী আছিল এই ৰেলখন বানিপুৰ ৰেল ষ্টেচনৰ পৰা ৰাওনা হৈছিল ৰেলখন আমাৰ সাংবাদিক জেচিম আহমেদ ফোনলাইনত আছে জেচিম আৰু অধিক তথ্য বিচাৰিছো হয় নিশ্চয় ক'ব লাগিব এক ভয়ংকৰ ঘটনাৰ পৰা দুৰ্ঘটনাৰ পৰা এইটো এটা অভাৱনীয় পৰিৱেশৰ সৃষ্টি হৈছে এইখিনি সময়ত আৰু ৰেলখনে এইদৰে আচলতে দবাচ্যুত কেনেধৰণে হ'ব পাৰিলে ইঞ্জিনটো এৰাই কেনেকৈ গুচি গ'ল এয়া কিন্তু আটাইতকৈ এইখিনি সময়ত ডাঙৰ প্ৰশ্ন আৰু যথেষ্ট লোক উত্তেজিত হৈ আছে লোকসকলে যথেষ্ট চিন্তিত আছে অৱশ্যে ৰেল বিভাগে এতিয়া পুনৰ সংযোগ কৰিছে এই ব্যৱস্থা কৰি দিছে কিন্তু লক্ষণীয় কথা যে নিশাৰ কাল আৰু সেই যিডোখৰ ঠাইত এই ঘটনা সংঘটিত হৈছে চাউলখোৱা বকুলৰ মাজৰ সেইখিনি অকণ ঠাই য'ত মানুহৰ কোনো আজান নাথাকে ৰেলৰ লাইনটো মাজেদি গৈ আছে ঠাইডোখৰৰ খুব কম মানুহৰ আজান আছে আৰু সেইখিনি স্থানতে হৈছে আৰু যদি এক দুৰ্ঘটনা সংঘটিত হ'লহেঁতেন তেনেহ'লে কিন্তু এয়া এক ভয়ানক ঘটনা সংঘটিত হ'লহেঁতেন হয়তো ভাৰতৰ ভিতৰত এক ভয়ংকৰ ঘটনা সংঘটিত হ'বলৈ গৈ আছিল আজি এই ঘটনাৰ পাছতে হয় প্ৰাঞ্জল সৌভাগ্যৰ বিষয় যে কোনোমতে এইসকল লোকৰ জীৱন ৰক্ষা পৰিছে কিন্তু ইঞ্জিনৰ পৰা দবা বিচ্ছিন্ন হৈ পৰাটো এটা ডাঙৰ কথা লোক পাইলটে এই সমগ্ৰ পৰীক্ষাবোৰ কৰিব লাগে ৰেলখন চলোৱাৰ সময়তে ক'ৰবাত লোক পাইলটৰ খেলিমেলি হ'ল নে আন কিবা কাৰিকৰী দিশৰ খেলিমেলি হ'ল সেই সন্দৰ্ভত কিবা তথ্য পোৱা গৈছে নেকি বৰ্তমানলৈকে ৰেলৱে কৰ্তৃপক্ষই এই বিষয়ত কোনো ধৰণৰ আনুষ্ঠানিক কথা জানিবলৈ দিয়া নাই যদিও কিন্তু এয়া এক বিচাৰ্য বিষয় আৰু যিসকল লোক আচলতে যাত্ৰীসকলে গৈছে সেই সময়ত গৈ থকা অৱস্থাত ৰেলখন যেতিয়া দবাটো এৰ খাই গুচি গৈছে সেইখিনি সময়ত সকলোৰে মাজত এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আমি সেই স্থানতে উপস্থিত হোৱাৰ চেষ্টা কৰিছোঁ আৰু লোকসকলৰ যিসকল স্থানীয় লোক পিছত গোট খাইছিলে তেওঁলোকৰ আমি প্ৰতিক্ৰিয়া জানিবলৈ কেনেধৰণৰ অৱস্থাত হয়তো পৰৱৰ্তী প্ৰতিবেদনত আমি সকলো তথ্য সবিস্তাৰে জনাবলৈ সক্ষম হয় কিন্তু জেচিম আপুনি হয়তো দেখা পাইছে তাত কণ কণ শিশুকো দেখা পাইছো যাত্ৰীৰ মাজত শিশু আছে বৃদ্ধ আছে মহিলাও আছে কিবা প্ৰকাৰে কোনো লোক হতাহত হৈছে নেকি বৰ্তমানলৈকে কোনো লোক হতাহতৰ হোৱাৰ খবৰ আমি পোৱা নাই যদিও এইখিনি সময়ত আমি যদি চাওঁ ইয়াত নেটৱৰ্কৰ অৱস্থাও যথেষ্ট কম কিন্তু এইখিনি সময়ত আমি ভিতৰৰ ৰেলৰ ভিতৰৰ যি দৃশ্য আমি দেখুৱাবলৈ সক্ষম হৈছোঁ আপুনি দেখি পাইছে ৰাইজে দেখি পাব নিউজ এইটিনৰ দৰ্শকে দেখি পাব যে কেনেধৰণৰ উৎকণ্ঠাত এইসকল মানুহ আছে আৰু এইসকল যাত্ৰী আছিলে ইমান সংখ্যক যাত্ৰী এখন ৰেলে কঢ়িয়াই নিয়ে সেইসকল যাত্ৰীৰ হয়তো অনাকাংক্ষিত এক ভয়ানক পৰিস্থিতিৰ সৃষ্টি হ'লহেঁতেন আৰু শিশু কিশোৰ বুঢ়া যথেষ্ট লোক থাকে শ শ লোক এই কামৰূপ এক্সপ্ৰেছৰে যাত্ৰা কৰে প্ৰতিদিনে আৰু আজি এইখিনি সময়ত যেতিয়া নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছে তাৰ পাছতেই এই গোটেই ঘটনাক লৈ কিন্তু তীব্ৰ প্ৰতিক্ৰিয়া ৰেলৰ বিভাগক লৈ বিভিন্ন অভিযোগৰ আঙুলি উঠিব ধৰিছে কোনোবা ৰেলৱেৰ ঊৰ্ধতন কৰ্তৃপক্ষ বা কোনো বিষয়া তাত গৈ উপস্থিত হৈছে জেচিম রেলওয়ের লোকসকল আহি উপস্থিত হয়ে এইখিনি নিরাময় কৰিবলৈ চেষ্টা চলাইছে যদিও বর্তমান সময়ত সেই পরিস্থিতি খাম কাটিছে, কিন্তু পরবর্তী সময়ত কিন্তু ইয়াৰ গোটেই তথ্যবোৰ পোহৰলৈ আহিব। কিয় ইমান ডাঙৰ বিসংগতি, ইমান সংখ্যক লোকক লৈ এই ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হ'বলৈ পালে, এইবোৰ কথা কিন্তু স্পৰ্শকাতৰ বিষয়। আৰু আটাইতকৈ লক্ষণীয় কথা যে ৰেল বিভাগৰ দৰে ভাৰতৰ এটা গুৰুত্বপূৰ্ণ এটা ব্যাগম বিভাগৰ ইমান ডাঙৰ এটা বিসংগতি কেনেধৰণে সংঘটিত হ'বলৈ পালে সেয়া কিন্তু আটাইতকৈ এইখিনি সময়ৰ ডাঙৰ প্ৰশ্ন। ডাঙৰ প্ৰশ্ন। জেচিম, লাইনত থাকক আপুনি কিছু সময়। আমি পুনৰবাৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে জনাই থওঁ, যিটো ৰেলৰ ইঞ্জিন থাকে, যিটোত লোক' পাইলট থাকে, লোক' পাইলটে ৰেলৰ ইঞ্জিনটো চলাই নিয়ে, চালনা কৰি নিয়ে, তাৰ পাছতেই দবাবোৰ লাগি থাকে। সেই দবাৰ সৈতে ৰেলৰ ইঞ্জিনটোৰ সংযোগ বিচ্ছিন্ন হৈ পৰিল, মানে দবাৰ পৰা ৰেলৰ ইঞ্জিনটোৰ একেবাৰে যোগাযোগ বিচ্ছিন্ন হৈ সেই দবা তাতে ৰৈ গ'ল আৰু ইঞ্জিনটো অকলে আগবাঢ়ি গৈছিল। পাছত যেতিয়া সমগ্র ঘটনা পোহৰলৈ আহিল তেতিয়াহে সকলোৰে মাজত আতংকময় পৰিৱেশৰ সৃষ্টি হ'ল। স্বাভাৱিকতেই তাত কিছু জোকাৰণিৰো সৃষ্টি হৈছিল। হয়তো সেইখিনি কথা জানিবলৈ আমি যাত্ৰীসকলৰ সৈতে কথা পাতিব লাগিব আৰু লগতে ৰেলৱে বিভাগৰ ঊৰ্ধতন কৰ্তৃপক্ষই হয়তো ইয়াৰ তদন্তও ঘোষণা কৰিব। তাৰ বাবে আমি হয়তো কিছু সময় অপেক্ষা কৰিব লাগিব, কিন্তু পৰৱৰ্তী সময়ত এই সন্দৰ্ভত বিতংভাৱে অধিক তথ্য আমি সম্প্ৰচাৰ কৰি থাকিম। জেচিম, আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ।